সকলে আমাক বিধানসভাত বাহিৰত বহু ধৰণে চৰকাৰখনৰ নিযুক্তিৰ ক্ষেত্ৰত কৈ আছিল। আচলতে ৰাজনৈতিকভাৱে কথাখিনি তেখেতসকলে কৈছিলে আৰু ইয়াত কিছু তেওঁলোকৰ মটিভ আছিল পলিটিকেল, যাতে এইখন চৰকাৰে কেনেবাকৈ 1,00,000 চাকৰি দি দিলে এটা ৰেকৰ্ড হ'ব, এটা ডাঙৰ হেৰি হ'ব, সেইটোত তেওঁলোকে হয়তো সহ্য কৰিব পৰা নাই। কিন্তু যোৱাকালি যি পৰীক্ষাৰ ফলাফল ঘোষণা হ'ল তাৰ কাৰণে কি হৈছে, গাঁৱত বিহু হৈছে, গাঁৱত উৎসৱ হৈছে, প্ৰত্যেকেই জানিছে ইয়াত কোনো ধৰণৰ অন্য ব্যৱস্থা ইয়াত নাই, স্বচ্ছ নিকা এক পৰি মানে ব্যৱস্থাৰ মাজেৰে এই নিযুক্তি হৈছে। গতিকে যোৱাকালি ৰিজাল্টৰ পিছত প্ৰমাণ কৰিলে যে যিবিলাক অভিযোগ সেইবিলাক অভিযোগ আচলতে সত্যৰ ওপৰত প্ৰতিষ্ঠিত নহয়। লখিমপুৰ মেডিকেল কলেজৰ সন্দৰ্ভত